তো জুই দিয়ে ন হেল্ল' ফ্ৰেণ্ডছ, কি খবৰ আপোনালোকৰ? আশা কৰোঁ আপোনালোক ভালেই আছে আৰু মোৰো ভালেই। মোৰ নতুন এটা ভিডিঅ'লৈ আপোনালোকক আকৌ স্বাগতম জনাইছোঁ এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আৰু আজি ভিডিঅ'টো আপোনালোকক দেখুৱাম মুড়ি কেনেকৈ বনায়। মুড়ি আপোনালোকে হয়তো চিনি পাইছেই, যিটো চাউলৰ পৰা মুড়ি বনায় আপোনালোকে হয়তো বহুতে ভাল পায় মুড়িটো খাই পেলাই, আৰু ময়ো বহুত বিশেষ ভাল পাওঁ খাই পেলাই। আৰু তাৰ পৰা মানে মুড়ি চাউলৰ পৰা মুড়িটো কেনেকৈ বনায় সেইটোৱে আপোনালোকক ভিডিঅ'টো দেখুৱাম। আৰু ভিডিঅ'টো আপোনালোকে একদম শেষলৈকে চাই থাকিব। আৰু নতুনকৈ যদি মোৰ চেনেলটোলৈ কোনোবা আহিছে তেন্তে ছাবস্ক্ৰাইবটো কৰি থৈ যাব প্লিজ, আৰু লাইক এটা কৰি দিব, কমেণ্ট এটা কৰিব। তেন্তে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু মুড়ি কেনেকৈ বনায় চাওঁ আহক। আৰু এয়া চাওক, মুড়ি ওলাই গৈছে অলপ আৰু এয়া ভাজি আছে কেৰাহীত পূৰা। এইটো মানে নিজে ঘৰতে বনোৱা হয় আৰু এটা মেচিনত উলিয়াই সেইটো নহয়। এইটো অলপ মুড়ি উলিয়ালে চাওক, ইয়াতো এয়া বান্ধি পেলাই থৈ দিছে। মই আজিহে দেখিছোঁ মুড়ি কেনেকৈ ভাজে, আজি দেখিছোঁ। এইটো গৰম কৰি লৈছে, ভাততে আকৌ বালি দি ভাজিব, আকৌ ভাততে আকৌ বেলেগকৈ বালি দি ভাজিব। এইটো লোকেলটো নহয় মানে, সেইটো লোকেল নহ'ব। আছো বাৰু এইখিনিতে, এইটো তেওঁলোকে নিজে ভাজে। এইটো নিজে ভাজে, খাবলৈ খাবলৈ কোনটো ভাল? খাবলৈ লোকেলটো টান আছে, লোকেলটো কক কক মানে দাঁত চাত আছে, সি খাব পাৰিব আৰু। আপোনালোকে মানুহটো লোকেলটোৱে ভাল পায় নাই বেছিভাগ, এজন মানুহে নি কেইটো নি হাতেৰে চুই চোৱা। এই মেচিনৰ ভাজাটো ইমান লম্বা লম্বা, এটা ফেলেটো জুই দিয়ে ন, এফালেটো জুই দিয়ে ন, পুরা জুই দিয়ে আর এফালে এটু ভাজি আছে। এটু কি, এটু পিছত কি বালিত ভাজিব? হ্যাঁ ও, এটু মানে গরম করে লৈছে। এটু কি চাউল বাৰু, খোৱা নহয় জানো? এটু খোৱা চাউল নহয়, এটু মুড়ি চাউল এক্সট্রা। কি চাউল? মুড়ি চাউল এক্সট্রা। ও, মুড়ি চাউল এক্সট্রা আহে। এটা মেচিনত উলিয়াই এইটো কি তুঁহ গুৰি দিছে? এইটো তুঁহ নেকি? এইটো তুঁহ গুৰি নেকি? এইটো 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 অ কাঠৰ গুড়া দিছে। অ, তো ফ্ৰেণ্ডছ, এইখিনি ভজা ইতিমধ্যে হৈ গৈছে আৰু ইয়াৰ পাছত বালিত ভাজিব এইখিনি। বালিত ভজাৰ পিছতে আৰু এনেকুৱা মুড়ি ওলাব।